আমি ইয়াত আজি সকলো শিক্ষক এইকাৰণে গোট খাইছোঁ যি সময়ত ভাৰতবৰ্ষৰ অন্য ৰাজ্যবিলাকে ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণ কৰিছে। সেই সময়ত অসম চৰকাৰে আমাৰ এই শিক্ষকসকলক লৈ হেতালি খেলিছে। এপ্ৰাইজেল ব্যৱস্থাৰ বাবে তেওঁলোকে যি পৰ্টেল ছিষ্টেম কৰিছে এই ছিষ্টেমত আমি ঘোৰ বিৰোধিতা কৰিছোঁ। বাকী নিয়মীয়া শিক্ষকসকলৰ যিদৰে এপ্ৰাইজেল লয় বা বাৰ্ষিক পাৰদৰ্শিতা গ্ৰহণ কৰে আমাৰো একেদৰে গ্ৰহণ কৰক, আমি তাত কোনো বিৰোধিতা নকৰোঁ। অন্যহাতে আমাক অতি সোনকালে নিয়মীয়াকৰণ এইকাৰণেই কৰিব লাগে, চুক্তিপত্ৰত যিখিনি দফা লিখা আছিল সেই দফা মাত্ৰ এপ্ৰাইজেল ব্যৱস্থাবাহিৰে বাকী সকলো দফা তেওঁলোকে পেলাই ৰাখিছে। যিহেতু আমাৰ মৃত্যুকালীন সাহায্য এতিয়ালৈকে প্ৰদান কৰা নাই, চিকিৎসাকালীন যিখিনি সাহায্য আমাক দিয়া নাই, আমাৰ দিয়েও কিস্তি কিস্তি হিচাপত দিছে, যিটো কোনো চৰকাৰী কৰ্মচাৰীৰ ক্ষেত্ৰত সম্ভৱ নহয়। আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়, অসমৰ শিক্ষামন্ত্ৰী মহোদয়ক কৰজোৰে প্ৰাৰ্থনা জনাইছোঁ যে গণতান্ত্ৰিক দেশ এখনত এই গণতান্ত্ৰিক প্ৰতিবাদৰ ভাষা বুজি লৈ আমি পাবলগীয়া আমাৰ প্ৰাপ্যখিনি তেখেতে দি আমাৰ সুস্থ মানসিকতাত চাকৰি কৰাৰ এটা ব্যৱস্থা কৰি দিব লাগে। শিক্ষক হ'ল আমাৰ জাতিৰ মেৰুদণ্ডস্বৰূপ। এই শিক্ষককে যদি বাৰে বাৰে হাৰাশাস্তি কৰা হয় তেতিয়াহ'লে আমাৰ মানসিকতা অৱস্থা কেনেকুৱা থাকিব? চাওক, আজি আমি 10 বছৰ শিক্ষকতা কৰিলোঁ, তেনে ক্ষেত্ৰতো আমাক কি কৰিছে, নিয়মীয়াখিনিৰ লগত একেলগে আমাক আগবঢ়াই নিনি আমাক বহু ক্ষেত্ৰত তেওঁলোকে পিছুৱাই ৰাখিছে। চাওক, আমি এপ্ৰাইজেল কিয় দিব লগা হ'ল? আমি কি শিক্ষকতা কৰা নাই নেকি? আমি কি অন্য শিক্ষকৰ দৰে আমি আমাৰ কৰ্মসমূহ পালন কৰা নাই নেকি? নিয়মীয়া শিক্ষকে যেনেকৈ কামবিলাক কৰিছে আমিও তাত কোনো কৃপণালী নকৰাকৈ আমি আমাৰ কামখিনি সুস্থভাৱে কৰি গৈছোঁ। চাওক, এটা সুস্থ মনতে এটা সুস্থ বাতাবৰণ সৃষ্টি হয়। যদি আমাৰ মনটোৱে ঠিক নাথাকে, যদি আমাৰ মানসিক অৱস্থা ভাল নাথাকে, আমি ল'ৰা ছোৱালীক কেনেদৰে শিক্ষা পাঠদান কৰিম? শিক্ষামন্ত্ৰী মহোদয়ে আমাক যি নিৰ্দেশ দিছে সেই নিৰ্দেশ আমি কেতিয়াও মানি নলওঁ, অলম। যদি অন্য চৰকাৰী কৰ্মচাৰীৰ নিচিনাকৈ যদি এপ্ৰাইজেল ব্যৱস্থা লয় তেনেহ'লে আমাৰ ইয়াত কোনো আপত্তি নাই। চাওক, আমি এটা বিশেষ যোগ্যতা পৰীক্ষাত উত্তীৰ্ণ হৈ আমি কোনো 1 টকা নিদিয়াকৈ আমি চাকৰিটো পাইছোঁ। যদি আমি বাৰে বাৰে পাৰদৰ্শিতাৰ পৰীক্ষা দিব লাগে এইটো আমাৰ মানসিক লজ্জাজনক কথা। আমি মানসিক হীনমান্যতাত ভুগিছোঁ, কাৰণ আজি চাকৰিটোৰ চাওক সৌ লখিমপুৰৰ সেইদিনা আমাৰ সহকৰ্মী দুজন ঢুকাইছে, তেওঁলোকৰ ভৱিষ্যত নিৰাপত্তা কি? অন্য চৰকাৰী চাওক, তেওঁলোকৰ যদি মৰে মৃত্যু মানে ৰিটায়াৰ্ড হোৱালৈকে তেওঁলোকে দৰমহা পায়। আমাৰ কি, আমাৰ মন্ত্ৰীয়ে যে 5 লাখ টকা দিছে, হয় তেওঁক ধন্যবাদ, 5 লাখ টকাই জানো জীৱনটো আমাক বচাব পাৰিব, সেই কণ কণ মইনাহঁতৰ ভৱিষ্যত 5 লাখ টকাৰে জুখিব পাৰিব। গতিকে মই কৰজোৰে আহ্বান কৰিছোঁ মুখ্যমন্ত্ৰী মহোদয় বা শিক্ষামন্ত্ৰী মহোদয়, আপুনি আমাক এটা সুস্থ বাতাবৰণ দিয়ক। আমাৰ শিক্ষা ব্যৱস্থাটো ঠিকাভিত্তিক ষ্টেট পুল এইবিলাক ভাগ ভাগ নকৰি আমাক একে শিক্ষক সমাজ বনাই দিয়ক। আমি আপোনাক কৰজোৰে হাতযোৰ কৰিছোঁ, আমাক এইবিলাক আমাক এইবিলাক একো হাৰাশাস্তি প্ৰদান নকৰিব। হয় চৰকাৰী নিৰ্দেশ আমি পালন কৰিছোঁ, আমি সুস্থভাৱে কাম কৰিছোঁ, আমি বিদ্যালয়ত গৈছোঁ, ল'ৰা ছোৱালীক পাঠদান কৰিছোঁ, কিন্তু নলবাৰী বা বিভিন্ন ঠাইৰ পৰা আহি আমি ইয়াত কিয় আহিছোঁ? আমি এটা বৃত্তি হিচাপে লৈ ইয়াত আহিছোঁ। গতিকে আপোনাক কৰজোৰে আহ্বান জনাওঁ, আমাৰ চাকৰিটো বেতনসহ সুৰক্ষিতসহ আপোনালোকে নিয়মীয়া কৰক, আমাৰ এই এপ্ৰাইজেল ব্যৱস্থাটো উঠাই লওক, আমি দিম, অন্য কৰ্মচাৰী যেনেকৈ দিয়ে তেনেকৈ দিম। প্ৰথম অৱস্থাত আমাক যি শিক্ষামন্ত্ৰীক যোৱা 20 তাৰিখে যিটো শিক্ষকৰ এপ্ৰাইজেলৰ নামত এটা এপ সৃষ্টি কৰিছে, সেই এপৰ আমি দুৰ্গৰ সদৌ অসম প্ৰাথমিক ত্ৰাতিত্বনক শিক্ষক সমাজ, ধুবুৰী জিলা সমিতিৰ লগতে চাপৰ ব্লক সমিতিয়ে দুৰ্গৰ বিৰোধিতা কৰিছোঁ। কিয়নো চৰকাৰ বাৰ্ষিক পাৰদৰ্শিতাৰ বাবে সমগ্ৰ শিক্ষাৰ অধীনত কৰ্মৰত এই শিক্ষকখিনিকে সকলো ক্ষেত্ৰত মানসিকভাৱে হেঁচা দি থকা হৈছে। যদি এপ্ৰাইজেল ল'বই লগা হয় তেতিয়াহ'লে আন শিক্ষক বা আন ৰেগুলাৰ শিক্ষকবিলাকৰ যেনেকৈ লয় তেনেকৈ লওক, তাতে আমাৰ কোনো আপত্তি নাই। পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰোঁ বা নোখোজোঁ এই কথা আজি আপোনালোকৰ জৰিয়তে অসমৰ সন্মানীয় শিক্ষামন্ত্ৰীক আমি অৱগত কৰিব খুজিছোঁ। দ্বিতীয়তে, আমাৰ শিক্ষকখিনিক যি মানসিক হেঁচা দি ৰাখিছে এপ্ৰাইজেলৰ নামত, ডিএৰ এৰিয়াৰৰ নামত ইত্যাদি কৰি, সেই মানসিক হেঁচাত আমাৰ শিক্ষকসকলে কাম কৰি যোৱাত বহুত অসুবিধাৰ সৃষ্টি হৈছে। আপোনালোকে জানি ভাল পাব, আমাৰ শিক্ষকসকলে CRC, BRP আনকি সদস্য সচিব বিদ্যালয়ৰ পদত নিযুক্ত হৈ আছে। এই একেখিনি কামকে ৰেগুলাৰ শিক্ষকসকলে কৰি আছে, কিন্তু তেখেতসকলৰ ক্ষেত্ৰত আমাক যি সম অধিকাৰ দিয়াৰ কথা কৈছিল সেই চুক্তিপত্ৰ দফাটো অকল মাত্ৰ এটা দফা কাৰ্যকৰী কৰিলেই চুক্তিপত্ৰ দফাটো কাৰ্যকৰী কৰা নুবুজায়। বাকী শিক্ষকসকলক যেনেকৈ সমমৰ্যাদা দিছে সেই সমমৰ্যাদা অতি শীঘ্ৰে আমাক দিবলৈ আমি ধুবুৰী জিলা সমিতিৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ। লগতে আমাক বেতন সুৰক্ষাসহ বিনা চৰ্তে বেতন সুৰক্ষাসহ নিয়মীয়কৰণ কৰিব লাগে, আৰু এই নিয়মীয়কৰণ অনতি পলমে আমাক কৰিব লাগে। আমাক শিক্ষক হিচাপে বিদ্যালয়ত সুস্থ মানসিক অৱস্থাত আমাক শিক্ষকতা কৰিব দিয়ক, আমাক ৰাজপথত ওলাবলৈ বাধ্য নকৰক।